আজি আমি দশম শ্ৰেণীৰ ভূগোল পাঠ্যক্ৰমৰ তৃতীয় অধ্যায় পৃথিৱীৰ ভূগোল আলোচনা কৰিবলৈ লৈছোঁ। পৃথিৱীৰ ভূগোল এই পাঠটো আমি বিস্তৃতভাৱে আলোচনা কৰিম। কেৱল পাঠৰ যিমানবোৰ বিষয়বস্তু আছে সেইবোৰৰ লগতে ইয়াৰ যি অনুশীলনীত যিবোৰ প্ৰশ্নাৱলী আছে সেই গোটেইবোৰ আমি আলোচনা কৰিম। আমি পাঠটো আলোচনা কৰিবলৈ যাওঁতে এক বিশেষ এটা ষ্ট্ৰেটেজি লৈছোঁ। সেই ষ্ট্ৰেটেজি বা কৌশলটো হৈছে আমি প্ৰথমে প্ৰশ্ন এটা চাম, সেই প্ৰশ্নটোৰ বিষয়ে আলোচনা কৰিম আৰু লগতে ইয়াৰ যিটো আনচাৰ হ'ব সেই আনচাৰটো ল'ম। অৰ্থাৎ আনচাৰটো শিকিম আৰু লগতে ইয়াত যিটো বিষয়ৰ ওপৰত প্ৰশ্ন আছে সেইটোৰ বিস্তৃত আলোচনা কৰিম। এনেদৰেই আমি আগবাঢ়ি যাম আৰু তাৰপিছত অনুশীলনীৰ প্ৰশ্নবোৰ শেষ হোৱাৰ পিছত আমি অতিৰিক্তভাৱে কিছু গুৰুত্বপূৰ্ণ বিষয়ৰ ওপৰতো বহলাই আলোচনা কৰিম। এনেদৰে আমি আনচাৰ আৰু পাঠৰ যিটো বিষয়বস্তু দুয়োটা সমান্তৰাল গতিত আগবঢ়াই লৈ যাম আৰু এইটো ষ্ট্ৰেটেজিৰ ওপৰত ভিত্তি কৰিয়েই আমি এই পাঠটো অধ্যয়ন টো বিষয়বস্তুৰ আলোচনা আছে সেই আলোচনালৈ আগবাঢ়ো। আলোচনালৈ আগবঢ়াৰ আগতে সকলোকে মই এই চেনেলটো ছাবস্ক্ৰাইব কৰি ল'বৰ কাৰণে কৈছোঁ আৰু লগতে আৰু এটা কথা কৈ দিছোঁ তোমালোকক যে এই যিটো পাঠ আছে সেই পাঠটোৰ ইয়াত বহুখিনি প্ৰশ্ন উত্তৰ আছে। প্ৰশ্ন উত্তৰ বহীত লিখা প্ৰশ্ন উত্তৰ ইয়াত ফটো আছে। তোমালোকে ইয়াৰ পৰা চাই চাই আনচাৰখিনি লিখাৰ চেষ্টা কৰিব নালাগে। এই আনচাৰটোৰ এই যিটো ভিডিঅ' আছে ভিডিঅ'ৰ ডেছক্ৰিপশ্যন বক্সত এটা PDF ফাইল পাবা, তাতে আনচাৰবিলাক দিয়া আছে আৰু সেই তাত দিয়া মতে সেই PDF ফাইলটো ডাউনলোড কৰি PDF ফাইলৰ পৰা তোমালোকে আনচাৰবিলাক লিখিবা। এই ভিডিঅ'ৰ পৰা আনচাৰবিলাক লিখিলে সম্পূৰ্ণ আনচাৰ নহ'ব। গতিকে আহোঁ এতিয়া আমি আমাৰ আৰম্ভ কৰোঁ পাঠটো। প্ৰথম প্ৰশ্নটো হৈছে পৃথিৱীৰ স্থলমণ্ডল আৰু জলমণ্ডলৰ বিষয়ে চমুকৈ লিখা। পৃথিৱীৰ স্থলমণ্ডল আৰু জলমণ্ডলৰ বিষয়ে চমুকৈ লিখা, সেইটো হ'ল আমাৰ প্ৰথম প্ৰশ্ন। তোমালোকে চাব পাৰা এই ইয়াত যি দুটা পিকচাৰ দিয়া আছে সেই পিকচাৰত এইটো হৈছে পৃথিৱীৰ ছবি আৰু এই পৃথিৱীৰ ছবিতেই ইয়াতে আছে এই যিখিনি অংশ দেখা গৈ আছে মাটিৰ নিচিনা, এইখিনিয়ে হৈছে পৃথিৱীৰ স্থলমণ্ডল আৰু বাকী যিখিনি অংশ দেখা গৈ আছে নীলা ৰঙৰ সেই নীলা ৰঙৰ অংশখিনি হৈছে পৃথিৱীৰ জলমণ্ডল আৰু এই পৃথিৱীৰ একেবাৰে দক্ষিণ দিশত থকা দক্ষিণ এইখিনি হৈছে এণ্টাৰ্কটিকা মহাদেশ, যি বৰফৰ এখন মহাদেশ, সম্পূৰ্ণৰূপে বৰফেৰে আবৃত। যদি আমি সোঁফালৰ ছবিটোত চাওঁ তেনেহ'লে দেখা পাব ইয়াত চাৰিটা লিখা আছে। এটা হৈছে এটমস্ফেয়াৰ, এটা হৈছে লিথস্ফেয়াৰ, এটা হৈছে হাইড্ৰস্ফেয়াৰ আৰু এটা হৈছে বায়'স্ফেয়াৰ। এই পিকচাৰটো আমি বুজিবলৈ চেষ্টা কৰোঁ। চোৱা, লিথস্ফেয়াৰ মানে হৈছে স্থলমণ্ডল অৰ্থাৎ ভূভাগ, হাইড্ৰস্ফিয়াৰ হৈছে জলমণ্ডল অৰ্থাৎ পানীভাগ আৰু এটমস্ফিয়াৰ হৈছে বায়ুমণ্ডল আৰু বায়'স্ফিয়াৰ হৈছে জীৱমণ্ডল অৰ্থাৎ জীৱজগত জীয়াই থাকে এই তিনিওটাৰ সংমিশ্ৰণত। চোৱাই যদি চাৰ্কুলটো চোৱা তেনেহ'লে দেখা পাবা যে ইয়াতে এই চাৰ্কুলটোৱে হাইড্ৰস্ফিয়াৰ অৰ্থাৎ জলমণ্ডলৰো এটা অংশ লৈছে, লিথস্ফিয়াৰৰো এটা অংশ লৈছে আৰু এটমস্ফিয়াৰৰ পৰাও লৈছে অৰ্থাৎ বায়ু জীৱমণ্ডল জীৱজগত জীয়াই থাকিবৰ কাৰণে জীৱজগতৰ কাৰণে মাটি পানী আৰু বায়ু তিনিওটাৰেই প্ৰয়োজন। এই বস্তুটো ইয়াকে ইয়াৰ জৰিয়তে খুজাইছে। তো আমি এইখিনিতে দেখা পালোঁ যে স্থলমণ্ডল আৰু জলমণ্ডল বুলিলে কি বুজায়, এইটো কি, সেইখিনি আমি থুলমূল ধাৰণা ইয়াত লৈলোঁ। এইবাৰ আহোঁ আমি ইয়াৰ সংজ্ঞা, আমি উত্তৰ কি লিখিম। জলমণ্ডল ভূপৃষ্ঠৰ প্ৰায় 71% ঠাই জলভাগে আৱৰি আছে। ভূপৃষ্ঠত থকা সাগৰ মহাসাগৰকে ধৰি নদ নদী হ্ৰদ আদিৰ পানীৰে আগুৰি থকা অংশকে জলমণ্ডল বোলে। এই জলমণ্ডল মূলতঃ 5খন মহাসাগৰ, প্ৰশান্ত মহাসাগৰ, আটলাণ্টিক মহাসাগৰ, ভাৰত মহাসাগৰ, উত্তৰ মহাসাগৰ আৰু দক্ষিণ মহাসাগৰত বিভক্ত হৈ আছে। এইবাৰ আহোঁ আমি স্থলমণ্ডললৈ। স্থলমণ্ডল যাক ইংৰাজীত কোৱা হয় লিথস্ফিয়াৰ, পৃথিৱীৰ মুঠ মাটিকালিৰ 21% স্থলমণ্ডল। এই স্থলমণ্ডলটো পানীৰে চাৰিওফালে আগুৰি থকা চাৰিটা বৃহৎ অংশত বিভাজিত হৈ আছে। এই স্থলভাগটো এছিয়া, ইউৰোপ,
আফ্ৰিকা, উত্তৰ আমেৰিকা, দক্ষিণ আমেৰিকা, ওচেনিয়া আৰু এণ্টাৰ্কটিকা মহাদেশক লৈ গঠিত হৈছে। তো আমি ইয়াতে জলমণ্ডল স্থলমণ্ডল দুয়োটাৰে কাক কয় সেইটো সংজ্ঞা আৰু ইয়াত চিত্ৰত সেইটো বুজি পালোঁ। যদি আমি আকৌ স্থলমণ্ডলৰ বিষয়ে চাওঁ তেনেহ'লে কি কোৱা হৈছে যে ভূপৃষ্ঠৰ প্ৰায় 71% ঠাই জলভাগে আৱৰি আছে আৰু ইয়াত 5খন মহাসাগৰ লৈ। যদি আমি এই ছবিটোত চাওঁ তেনেহ'লে এই যিখিনি অংশ আছে ইয়াত এইখিনি অংশক 5খন মহাসাগৰত বাস কৰা হৈছে আৰু কেইবাখনো সাগৰত বাস কৰা হৈছে। আৰু যদি আমি স্থলমণ্ডলৰ কথা কওঁ ইয়াত কি কৈছে যে স্থলমণ্ডলটো পানীৰে চাৰিওফালে আগুৰি থকা 4টা বৃহৎ অংশত বিভাজিত হৈছে। যদি আমি এই চিত্ৰত চাওঁ তেনেহ'লে দেখা পাম যে এইটো হৈছে এটা অংশ, এইটো হৈছে এটা অংশ, এইটো হৈছে এটা অংশ আৰু এইটো হৈছে এটা অংশ, আৰু এই অংশখিনি চাৰিওফালে পানীৰে আগুৰি আছে। গতিকে ইয়াতে আমি স্থলমণ্ডল জলমণ্ডলৰ বিষয়ে বলাই আৰম্ভ কৰিলোঁ আৰু ইয়াত উত্তৰটো আমি আলোচনা কৰোঁ। এইবাৰ আমি আহোঁ 2নম্বৰ প্ৰশ্নটোলৈ। 2নম্বৰ প্ৰশ্নটো আছিল মহাদেশীয় বিস্থাপন সূত্ৰ অনুসৰি পৃথিৱীৰ অৱস্থা আদিতে কেনে আছিল। মহাদেশীয় বিস্থাপন সূত্ৰ অনুসৰি পৃথিৱীৰ অৱস্থা আদিতে কেনে আছিল, এইটোৱে হ'ল আমাৰ প্ৰশ্ন। যদি আমি ইয়াত চাওঁ ইয়াত গোটেইখিনিত কোৱা হৈছে কি আছিল উত্তৰটো, আমি আগতে পিকচাৰত চাইলোঁ এইটো হ'ল পৃথিৱীৰ ছবি। আজি আমি অলপ আগত যিটো ছবি পাইছোঁ সেইটো হৈছে পৃথিৱীৰ বৰ্তমান ছবি। আৰু এই যিটো ছবি আছে এই ছবিত দেখুওৱা মতে মহাদেশীয় বিস্থাপন সূত্ৰ, যাক ইংৰাজীত কোৱা হয় কণ্টিনেণ্টেল ড্ৰিফ্ট থিয়ৰী, সেই কণ্টিনেণ্টেল ড্ৰিফ্ট থিয়ৰী মতে আজিৰ পৰা প্ৰায় 300 নিযুত বছৰ পূৰ্বে, প্ৰায় 300 নিযুত বছৰ পূৰ্বে পৃথিৱীখন এনেকুৱা আছিল। গোটেই পৃথিৱীৰ মাটি পাকখিনি পৃথিৱীৰ মাজত আছিল আৰু চাৰিওফালে এখন সাগৰ আছিল। আৰু এই যিখিনি পানী পাক আছিল চাৰিওফালে যি পানী আছিল সেই পানীখিনিক কোৱা হৈছিল পেন্থালাছা, আৰু মাজৰ যিখিনি মাটি আছিল সেই মাটিখিনিক কোৱা হৈছিল পেঞ্জিয়া। মনত ৰাখিবা এই মাটিখিনিক কোৱা হৈছিল পেঞ্জিয়া আৰু চাৰিওফালে আগুৰি থকা পানীখিনিক কোৱা হৈছিল পেন্থালাছা। পৰৱৰ্তী সময়ত পেঞ্জিয়া আৰু পেন্থালাছা চাওঁ আমি ইয়াত কি কোৱা হৈছে যে পৃথিৱীৰ স্থলমণ্ডল একত্ৰিত হৈ আছিল আৰু ইয়াৰ চাৰিওফালে জলমণ্ডলে আগুৰি আছিল। পৃথিৱীৰ এই অৱস্থাত থকা জলমণ্ডলটোক পেঞ্জিয়া আৰু পেঞ্জিয়াৰ চাৰিওফালে আগুৰি থকা জলমণ্ডলটোক পেন্থালাছা বোলা হয়। কিছুকাল অতিক্ৰম কৰাৰ পিছত পেঞ্জিয়াৰ প্ৰায় সোমাজেৰে পুৱা পশ্চিমাকৈ ফাট মেলি এটা সংকীৰ্ণ আৰু দীঘল সাগৰৰ সৃষ্টি হৈছিল, ইয়াক থেছিছ সাগৰ বোলা হয়। এই থেছিছ সাগৰ সৃষ্টিয়ে পেঞ্জিয়াটোক উত্তৰা দক্ষিণাকৈ দুটা ভাগত বিভক্ত কৰিছিল। ইয়াৰ উত্তৰ অংশটোক আংগাৰালেণ্ড আৰু বা অথবা লৰেছিয়া আৰু দক্ষিণ অংশটোক গণ্ডৱানলেণ্ড বুলি কয়। আমি আকৌ যদি পিকচাৰত চাওঁ তেনেহ'লে এই যিখিনি আছিল সেইখিনিকে কি বুলি কোৱা হৈছিল পেঞ্জিয়া, আৰু বাকী যিখিনি আছে কাষত সেইখিনিক কোৱা হৈছিল পেন্থালাছা। লাহে লাহে কি হ'ল পৃথিৱীৰ নানা কাৰকৰ প্ৰভাৱৰ ফলত এই পেঞ্জিয়া যিটো আছিল ইয়াৰ মাজেৰে এখন সাগৰৰ সৃষ্টি হৈছিল যাক নাম দিয়া হৈছিল থেছিছ সাগৰ। অৰ্থাৎ থেছিছ সাগৰ হৈ কি কৰিছিল এই পেঞ্জিয়া যিটো আছিল ইয়াৰ মাজেৰে ইফালৰ পৰা ইফালে এটা সাগৰ হৈ গৈছিল। আৰু এই সাগৰ হোৱাৰ পিছত ইয়াৰ যিখিনি ওপৰৰ অংশ আছিল সেই ওপৰৰখিনি অংশখিনিৰ মাটিভাগৰ এটা মাটিভাগ হৈছিল আৰু ইফালে এটা মাটিভাগ হৈছিল। সেই ওপৰৰ মাটিভাগৰ নাম আছিল লৰেছিয়া, বা কোনো কোনো ইয়াক নাম আংগাৰালেণ্ড বুলিও কোৱা হয়, আংগাৰালেণ্ড বা লৰেছিয়া। আৰু তলৰখিনিৰ পৰা হৈছে কি গণ্ডৱানলেণ্ড, গণ্ডৱানা বুলি কোৱা হৈছিল বা গণ্ডৱানলেণ্ড বুলিও কোৱা হৈছিল তলৰ ভূমিভাগ। আৰু তাৰ পৰাই পৰৱৰ্তী সময়ত লাহে লাহে আকৌ এই যে দুইটা টুকুৰা আছিল এই দুইটা টুকুৰাৰ মাজত আকৌ মানে নানা ধৰণৰ বিকিৰণ ঘটিছিল, প্ৰভাৱ পৰিছিল, পৰি আজিৰ তাৰিখত আমি যিটো ছবি দেখা পাইছোঁ এনেধৰণেই বিভিন্ন ঠাইত খিচৰতি হৈ এইদৰেই মহাদেশবোৰৰ সৃষ্টি হৈছে। তো এইটোৱে হ'ল মহাদেশীয় বিস্থাপন সূত্ৰ বা কণ্টিনেণ্টেল ড্ৰিফ্ট থিয়ৰী। এতিয়া ইয়াতে এইটো হ'ল আমি পিকচাৰ যাৰ জৰিয়তে ধুনীয়াকৈ আমি বুজি পাইছোঁ কনচেপ্টটো কি আছিল আৰু মানে ইয়াৰ কনচেপ্টটো কি আছিল আৰু এতিয়া কি হৈছে, আৰু ইয়াত হ'ল আমাৰ আনচাৰ যিখিনি আমাৰ কিতাপত দিয়া আছে। গতিকে আমি
নিশ্চয় আশা কৰোঁ, নিশ্চয় তোমালোকে সম্পূৰ্ণৰূপে ভালদৰে বুজি পাইছা। গতিকে এতিয়া আমি আগবাঢ়ো ইয়াৰ পিছৰ যিটো প্ৰশ্ন আছে সেইটোলৈ। সেইটো হ'ল মহাসাগৰৰ তলিভাগৰ ভূ অৱয়ব সম্পৰ্কে চমুকৈ লিখা। তো এইখিনিতে আমি বুজিবলগীয়া কথা হ'ল মহাসাগৰ যিবিলাক আছে, অৰ্থাৎ মহাসাগৰ যি পাঁচখন আছে বা সাগৰ যিবিলাক, সেইবিলাকৰ উপৰিভাগ দেখাততো আমাৰ একেবাৰে সমান যেন লাগে। যেনে এখন নদীৰ পানী আমি সম্পূৰ্ণৰূপে সমান দেখোঁ, মাটিৰ নিচিনা নহয় যে অলপ ওখ অলপ চপৰ, এনেকুৱা সম্পূৰ্ণ সমান দেখোঁ। ঠিক তেনেকুৱা মহাসাগৰ যিবিলাক আছে সেইবিলাকৰ উপৰিভাগ আমি সমান দেখোঁ, কিন্তু তলি এনেকুৱা সমান নাথাকে। তলিভাগ বহুত উখুৰা মুখুৰা, কোনো ঠাইত ওখ বেছি, কোনো ঠাইত গভীৰ বেছি, এনেকুৱা ধৰণৰ নানা ধৰণৰ ভাগ থাকে। সেইবিলাকৰ ওপৰত ভিত্তি কৰি মহাসাগৰৰ তলিভাগক বিভিন্ন ধৰণৰ নাম দিয়া হৈছে। যদি আমি ইয়াত চাওঁ কি কোৱা হৈছে, যে মহাসাগৰৰ জলপৃষ্ঠ যদিও অতি মসৃণ, ইয়াৰ তলিভাগৰ ভূ প্ৰকৃতি তেনেই অসমান। স্থলমণ্ডলত যিদৰে পৰ্বত, পাহাৰ, মালভূমি, সমভূমি আদিয়ে ভূপৃষ্ঠীয় অৱয়ব অসমান কৰি ৰাখে, ঠিক তেনেদৰে সাগৰ মহাসাগৰৰ তলিভাগতো শৈলশিৰা, দ্ৰোণী, সামুদ্ৰিক পিলা, খাত আদিয়ে উখুৰা মুখুৰা কৰি ৰাখিছে। গড় হিচাপে মহাসাগৰৰ গভীৰতা প্ৰায় 4000 মিটাৰ। আমি জানো যে স্থলমণ্ডল আৰু জলমণ্ডলৰ সংযোগ ৰেখাৰ পৰা মহাসাগৰৰ ভাগলৈ ক্ৰমান্বয়ে গভীৰতা বৃদ্ধি পায় আৰু বিভিন্ন প্ৰকাৰৰ অৱয়ব পোৱা যায়। সাধাৰণতে উপকূলৰ পৰা সাগৰ মহাসাগৰৰ মাজভাগলৈ যথাক্ৰমে মহীসোপান। আচ্ছা, এতিয়া আমি এইখিনিতে এটা এটাকে বুজিলোঁ। তো ইয়াতে এই যে যিখিনি কথা কৈছে, ইয়াৰ পৰা যদি আমি এইটো পিকচাৰৰ লগত মিলাই বুজোঁ, ইয়াত এটা কথা কৈছে যে ধৰি ললোঁ আমি এই যিটো চিন আছে সেই চিনটো হৈছে চি, ইয়াত লিখা আছে চি ছাৰ্ফেচ, মানে সাগৰৰ পৃষ্ঠ, এইটো হ'ল সাগৰৰ লেভেল। এই যে অলপ ওলাই আছে এইখিনি হ'ল দ্বীপ, ভলকানিক আইলেণ্ড বুলি লিখা আছে, যে আগ্নেয়গিৰি ওলোৱা দ্বীপ সাগৰ পৃষ্ঠৰ পৰা অলপ ওলাই আছে, এইটো এটা দ্বীপ আৰু এইটো হ'ল সাগৰ পৃষ্ঠ। আৰু এইখিনি ধৰি ললোঁ মাটিভাগ, জলভাগ। এনেকুৱা নহয় যে ইয়াতে মাটি শেষ হৈছে আৰু ইয়াতে পূৰা সাগৰ আৰম্ভ হৈ গ'ল, মানে পূৰা গভীৰ নহয় সাগৰ, এনেকুৱা নহয়। ইয়াতে যদি মাটি শেষ হৈছে, সাগৰ লাহে লাহে অলপ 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 দ' হৈ কিছুখিনি ঠাই এনেকুৱা দ হৈ যায়, এই যে কিছুখিনি ঠাই অলপ অলপ দ হৈ যায়, সেইখিনি ইমান বেছিও দ নহয়, সেইখিনি ঠাইক কোৱা হয় কণ্টিনেণ্টেল শ্বেল্ফ, মহীসোপান বুলি কোৱা, মহীসোপান বুলি কোৱা হয়, চৰি, মহীসোপানৰ পিছত আহে কণ্টিনেণ্টেল শ্লুপ, যাক অসমীয়াত কোৱা হয় মহীঢাল। অৰ্থাৎ প্ৰথমে অলপ 200 মিটাৰমান এনেকুৱা অলপ অলপ গভীৰ হৈ গৈ থাকে, তাৰপিছত এটা ষ্টেজ আহে বহুত থিয়কৈ গভীৰ, থিয়কৈ বহুত তললৈ যায়গৈ গভীৰ হয়, সেইটোক কোৱা হয় কণ্টিনেণ্টেল শ্লোপ বা মহীডাল। এইটো কিছু এনেকুৱা কিছুখিনি যোৱাৰ পিছত, তাৰপিছত আহে মহীডালৰ পিছত আহে গভীৰ সমুদ্ৰতল, ডিপ চি প্লেইন। তাৰমানে এনেকুৱা যোৱাৰ পিছত ইয়াতে এটা সমতলৰ নিচিনা, যেনেকৈ আমি মাটিত ভূমিত সমতল দেখা পাওঁ সমান পতাৰ, ঠিক তেনেকুৱা এটা সমতল দেখা পাওঁ, সেইটোক কোৱা হয় সমুদ্ৰতলীয় সমতল, ঠিক আছে, যাক সমুদ্ৰতলীয় গভীৰ সমুদ্ৰতল, ডিপ চি প্লেইন বুলি ইয়াত কোৱা হৈছে। ইয়াৰ লগতে এনেকুৱা ডিপ চি প্লেইন যিবিলাক আছে সেই প্লেইনবিলাকৰ বহু ঠাইত আকৌ মাজে মাজে কি হয় ট্ৰেঞ্চ, কিছুমান গভীৰ সমুদ্ৰ গাত দেখা যায়। অৰ্থাৎ সমুদ্ৰৰ তলবিলাক এনেকুৱা সমান আছে সমান আছে, কিন্তু কোনো কোনো ঠাইত বহুত মানে গভীৰ দেখা যায়। যেনেকৈ আমি প্ৰকৃতিটোৰ ওপৰতো দেখা পাওঁ যে সমান পতাৰতো ক'ৰবাত বহুত দ কেতিয়াবা গাত থাকিব পাৰে, ঠিক তেনেকুৱা সমান সমতলতো, সাগৰৰ তলতো সমতলতো নৰ্মেলি 4000 কিলোমিটাৰমান গভীৰ থাকে, 4000 মিটাৰমান গভীৰ থাকে, কিন্তু কোনো কোনো ঠাইত বহুত গভীৰ গাত কিছুমান থাকে, সেইবিলাক বহুত গভীৰ, সেইবিলাককে কোৱা হয় অচেনিক ট্ৰেঞ্চ বা সমুদ্ৰ গৰা বুলিও কোৱা হয়, বা আৰু বেলেগ বেলেগ সমুদ্ৰ খাত বুলিও কোৱা হয়। এতিয়ালৈকে যিমান খাত পোৱা গৈছে তাৰ ভিতৰত প্ৰশান্ত মহাসাগৰত থকা মেৰিয়ানা বা চেলেঞ্জাৰ খাতেই চবতকৈ বেছি গভীৰ। ইয়াৰ উপৰিও এইখিনিৰ উপৰিও সমুদ্ৰ তলত এনেকুৱা কিছুমান, এইটো আমি ইতিমধ্যে আলোচনা কৰিছোঁ যে কিছুমান দ্বীপৰ নিচিনা থাকিব পাৰে সেইবিলাক ভলকানিক আইলেণ্ড, আৰু এনেকুৱা কিছুমান থাকিব পাৰে যিবিলাক দ্বীপৰ নিচিনা নহয়, বাহিৰলৈ ওলাই অহা নহয়, কিন্তু ইমান গভীৰো নহয়। অৰ্থাৎ সমুদ্ৰৰ যিটো হেৰি আছে, সমভূমি আছে, তাৰ ওপৰত পাহাৰৰ টিলাৰ নিচিনা, যেনেকৈ পাহাৰৰ টিলা থাকে তেনেকুৱা পাহাৰৰ টিলাৰ নিচিনা, কিন্তু সাগৰৰ তলিত বুৰ গৈ আছে, সেইবিলাকক কোৱা হয় সমুদ্ৰতলীয় দ্ৰোণী বুলি কোৱা হয় বা সমুদ্ৰতলীয় ট্ৰিলা বুলিও কোৱা হয়। গতিকে আমি
ইয়াৰ পৰা দেখা পালোঁ যে মহাসাগৰৰ যিটো তলি আছে, তলিভাগৰ ভূ অৱয়ব মুঠেই সমান হৈ ইয়াত নানা ধৰণৰ অৱয়ব আছে। গতিকে এইটো বিষয়ে যিখিনি তোমালোকৰ কিতাপত দিয়া আছে এইখিনি তোমালোকে উত্তৰটো লিখিবৰ কাৰণে মই আকৌ কৈছোঁ, ইয়াত যিমানখিনি দিয়া আছে গোটেইখিনি ইম্পৰ্টেণ্ট পঢ়িবৰ কাৰণে, কিন্তু উত্তৰ ইমান দীঘলীয়াকৈ লিখিব নালাগে, যথেষ্ট দীঘল হ'ব। তোমালোকে উত্তৰটো ইয়াৰ এই ভিডিঅ'টোৰে ডেস্ক্ৰিপশ্যন বক্সত তলত যিটো এটা ডেস্ক্ৰিপশ্যন থাকে তাতে ক্লিক কৰিলে এটা PDF ফাইল পাবা। তাতে মই ইয়াৰ পৰা যিখিনি খাৰী ইম্পৰ্টেণ্ট নহয় সেইখিনি মই মচি দিছোঁ, এটা কালাৰেৰে মচি দিছোঁ। সেই মচা বাক্যখিনি লিখিব নালাগে, বাকী যিখিনি মচা নাই সেইখিনি উত্তৰ হিচাপে লিখিলেও হ'ব। এতিয়াহো আমি ইয়াৰ পিছৰ প্ৰশ্নটোলৈ, সেইটো হ'ল মহাদেশ আৰু মহাসাগৰসমূহৰ বিতৰণ সম্পৰ্কে লিখা। এই প্ৰশ্নটোৰ উত্তৰটো মহাদেশ আৰু মহাসাগৰৰ বিতৰণ সম্পৰ্কে লিখা, এই প্ৰশ্নটোৰ উত্তৰ দুটা পেজত ফিচৰ্তি হৈ আছে। এই উত্তৰখিনি তোমালোকে ইয়াত চাব পাৰা। এই যিটো আছে ইয়াত পৰা আৰম্ভ হৈছে, এইখিনি লিখাৰ প্ৰয়োজন নাই, বিকাশিত হৈ আছে এইখিনি লিখাৰ প্ৰয়োজন নাই। ইয়াৰ পৰা স্থলমণ্ডলৰ পৰা লিখিলে এইখিনিলৈকে লিখিলে হ'ল, আৰু ইয়াৰ পিছৰ যিটো পেজ আছে ইয়াতো এই অংশখিনি লিখাৰ দৰকাৰ নাই, ইয়াৰ পৰা এইখিনিলৈকে লিখিলে হ'ল। ইয়াত বহুত সৰু সৰু দেখা গৈ আছে, গতিকে ইয়াৰ পৰা লিখিব নালাগে। কওঁ এই আনচাৰটো তাতে PDF ফাইলটোতেই আছে, তাতে স্পষ্ট যিখিনি প্ৰয়োজন নাই সেইখিনি মচি দিয়া আছে, আৰু বাকী আনচাৰটো অলপ ডাঙৰকৈ এক্সপাণ্ড কৰি দিয়া আছে, গতিকে তোমালোকে তাৰ পৰা চাই লিখাত সুবিধা হ'ব। গতিকে ইয়াৰ পিছত আহোঁ আমি ইয়াৰ পিছৰ যিটো প্ৰশ্ন আছে, 5 নম্বৰ। সেই 5 নম্বৰ যিটো আমাৰ 5 নম্বৰত আছে, পৃথিৱীৰ স্থলভাগৰ পৰিভাগত থকা ভূ অৱয়বৰ বিষয়ে চমুকৈ লিখা, এইটো হ'ল আমাৰ 5 নম্বৰ প্ৰশ্ন। এই প্ৰশ্নটোত চোৱা, পৃথিৱীৰ স্থলভাগৰ উপৰিভাগত কি কি ভূ অৱয়ব আছে? পৰ্বত, পাহাৰ, মালভূমি, সমভূমি, উপকূলীয় সমভূমি, মৰুভূমি, এইবিলাক। গতিকে এই প্ৰশ্নটো তোমালোকৰ কাৰণে হ'ব হোমৱৰ্ক। তোমালোকে এইটোতো মই কৈয়ে দি দিছোঁ ইতিমধ্যে যে উপৰিভাগত এইবিলাক ভূ অৱয়ব থাকে। এতিয়া এই ভূ অৱয়ববিলাকৰ বিষয়ে তুমি কি জানা, পৃথিৱীৰ ক'ত ক'ত আছে, কেনেকুৱা আছে, এইবিলাক সম্পৰ্কে তুমি এই উত্তৰটো নিজৰ ফালৰ পৰা কৰিব লাগিব। এইটো হ'ব তোমালোকৰ হোমৱৰ্ক। এই উত্তৰটো যদি এতিয়া কৰাটো সুবিধা হয় এতিয়া স্কিপ কৰিব পাৰা। এই যিটো পাৰ্ট আছে, সম্পূৰ্ণ পাৰ্টটো কমপ্লিট হোৱাৰ পিছতো তোমালোকে এনচাৰটো কৰিব পাৰা, তেতিয়া আৰু ভালদৰে এনচাৰ কৰিব পাৰা। আজি এই যিটো পাৰ্ট আছে ইয়াৰ আমি প্ৰথমটো খণ্ড কৰিলোঁ, আমি এই পাৰ্টটো 3টা ভাগত কৰিম। গতিকে আজি আমি প্ৰথম পাৰ্টটো ইয়াতে কমপ্লিট কৰিলোঁ, আৰু এই যিখিনি আনচাৰ আছে এই আনচাৰখিনি এটা PDF ফাইলত পোৱা যাব বুলি মই বাৰে বাৰে কৈ আছোঁ। গতিকে এতিয়া PDF ফাইল কি সেইটো যদি তোমালোকে জানা, PDF ফাইল চাবৰ কাৰণে PDF ৰিডাৰৰ প্ৰয়োজন হয়। গতিকে তোমালোকে যদি PDF ৰিডাৰ বুজি পোৱা তেতিয়াহ'লেতো কোনো অসুবিধা নাই, আৰু PDF ৰিডাৰ যদি তোমালোকৰ মোবাইলত আছে, যদি নাই এটা PDF ৰিডাৰ ডাউনলোড কৰি ল'লেই হ'ল। প্লে ষ্টোৰৰ পৰা গৈ PDF ৰিডাৰ লিখি দিলেই তাত বহুত আহিব, যিকোনো এটা ডাউনলোড কৰি ল'লে হ'ল, তেতিয়া এই PDF ফাইল ভিউ কৰিব পাৰিবা আৰু তাৰ পৰা চাই উত্তৰবিলাক লিখি ল'বা। গতিকে এই লকডাউনৰ সময়ত সময়খিনি নষ্ট কৰিব নালাগে, তোমালোকে কুৱেশ্যন আনচাৰ যিখিনি আছে যিখিনি দি আছোঁ ইয়াৰ জৰিয়তে গোটেইখিনি লিখি লোৱা, এই পাৰ্টটো কমপ্লিট কৰি লোৱা। কাৰণ লকডাউন কেতিয়া খুলিব, নৰ্মেলি ক্লাছবিলাক কেতিয়া ষ্টাৰ্ট হ'ব সেইটো আমি ক'ব নোৱাৰোঁ, গতিকে সিমানখিনি সময়লৈ আমি ৰখি থাকিব নোৱাৰোঁ। ইয়াৰ আগতেই আমি আমাৰ কোৰ্চটো আগুৱাই লৈ যাব লাগিব, কনচেপ্টটো আগুৱাই লৈ যাব লাগিব। গতিকে তোমালোকে যদি ইয়াতে যিমানখিনি বিষয়ে আলোচনা কৰিছোঁ সেইখিনিত কিবা নুবুজা আছে, কিবা অসুবিধা আছে, সেইটো কমেণ্ট কৰি সুধিব পাৰা, সেইটো কমেণ্ট বক্সত লিখিব পাৰা, বা মোক এই যিটো কমেণ্ট বক্সত যোগাযোগ কৰি লিখিলে কমেণ্ট বক্সত ইয়াৰ ৰিপ্লাই দি যিখিনি ডাউট আছে ডাউটখিনি ক্লিয়াৰ কৰাৰ চেষ্টা কৰা হ'ব। গতিকে বাকী সকলোৱে তোমালোকে এই চেনেলটো ছাবস্ক্ৰাইব কৰি ল'বা, যাতে পৰৱৰ্তী সময়ত যিখিনি আপডেট দিয়া হয় সেই আপডেটখিনি নিয়মীয়াকৈ পাই থাকা, আৰু এই ভিডিঅ'টো লাইক কৰিবা। ঠিক আছে, এইখিনিতে আজিৰ ক্লাছ সমাপ্ত কৰিছোঁ। থেংক ইউ।